এই ভিডিঅ'টোত আমি অসম বুৰঞ্জীৰ বিভিন্ন ধৰণৰ ইম্পৰ্টেণ্ট কুৱেশ্যনবিলাক আলোচনা কৰিম ভিডিঅ'টো এছাম পুলিচৰ লগতে যিখিনি হেল্থ ডিপাৰ্টমেণ্টৰ গ্ৰেড থ্ৰী বা গ্ৰেড ফ'ৰ পোষ্টৰ ন'টিফিকেশ্যন ওলাইছে এই সকলোবিলাক জবৰ এক্সামৰ কাৰণে হেল্পফুল হ'ব আৰু ইয়াৰ আগতে যিবিলাক এক্সাম অনুষ্ঠিত হৈছিলে তাৰ পুৰণি পষ্টবিলাকৰ ভিডিঅ' লিংক ডেছক্ৰিপশ্যনত দিয়া হৈছে তাৰ পৰা সেই ভিডিঅ'বিলাকো চাই আপোনালোকে প্ৰিপেৰেশ্যন কৰিব পাৰে এতিয়া আমি কুৱেশ্যনছখিনি লৈ আহিছোঁ প্ৰথম ফাৰ্ষ্ট কুৱেশ্যন অসমৰ ইতিহাসৰ মধ্যযুগ কেতিয়া আৰম্ভ হৈছিল বেংগল চুলতানৰ অসম আক্ৰমণৰ পৰা নেক্সট অসম আক্ৰমণ কৰা প্ৰথম মুছলমান আক্ৰমণকাৰী কোন আছিলে বক্তেয়াৰ শিলজী বক্ত শিলজীয়ে বাৰশ ছয় খ্ৰীষ্টাব্দত আক্ৰমণ কৰিছিলে অসম নেক্সট বক্টেয়াৰ শিলজী কাৰ সামৰিক সেনাপাতি আছিল কুতুবুদ্দিন আইবাকৰ কুৱেশ্যন নম্বৰ ফ'ৰ কোন ৰজাৰ শাসনকালত কামৰূপত প্ৰথম মুছলমানসকলৰ আক্ৰমণ সংঘটিত হৈছিলে পিঠু পিঠুৰ শাসনকালত কামৰূপত প্ৰথম মুছলমানসকলৰ আক্ৰমণ সংঘটিত হৈছিল নেক্সট ইলটুত মিছৰ পুত্ৰ মহম্মদ শ্বাহে অসম আক্ৰমণ কৰাৰ সময়ত কামৰূপৰ ৰজা কোন আছিলে পিথু মহম্মদ বীন বখ্তীয়াৰে কোন ঠাইলৈ যোৱাৰ পথত কামৰূপ আক্ৰমণ কৰে তিব্বতলৈ যোৱাৰ পথত অসমক আক্ৰমণ কৰিছিলে মহম্মদ বীন বখ্তীয়ৰ শিলে আক্ৰমণ কৰাৰ সময়ত ইছলাম ধৰ্ম গ্ৰহণ কৰা মেজ জনজাতিৰ প্ৰথম স্থানীয় লোক কোন আছিলে আলি মেচ নেক্সট আহোম ৰাজ্যৰ প্ৰতিষ্ঠাপক কোন আছিলে চুকাফা চুকাফাই কিমান খিষ্টাব্দত আহোম সাম্ৰাজ্য প্ৰতিষ্ঠা কৰিছিলে সেইটো মনত ৰাখিব আৰু আহোমৰ প্ৰথম ৰাজধানী আছিলে চৰাইদেউ সেইটো এটা ইম্প'ৰ্টেণ্ট কুৱেশ্যন হয় অসম দিৱস বা চুকাফা দিৱস হিচাপে প্ৰতি বছৰে ছেকেণ্ড ডিচেম্বৰ পালন কৰা হয় সেইটো মনত ৰাখিব অসম দিৱস বা চুকাফা দিৱস কোনদিনা পালন কৰা হয় ছেকেণ্ড ডিচেম্বৰ নেক্সট কুৱেশ্যন আহোমসকল ক'ৰ পৰা অসমলৈ আহিছিলে মাওলুং ৰাজ্যৰ পৰা অসমলৈ আহিছিলে কুৱেশ্যন নম্বৰ টেন কোন চনত চুকাফাই তেওঁৰ ৰাজধানী মংমাও ত্যাগ কৰিছিল চুকাফাৰ জন্ম হৈছিলে এঘাৰশ ঊনানব্বৈ খ্ৰীষ্টাব্দত মংমাওত আৰু তাৰ পৰা তেওঁ অসমলৈ আহিছিলে বাৰশ পঁচিছ খ্ৰীষ্টাব্দত পাটকাই পৰ্বতৰ পৰা আৰু ব্ৰহ্মপুত্ৰ উপত্যকাত প্ৰৱেশ কৰে বাৰশ আঠাইছ খ্ৰীষ্টাব্দত জন্ম হৈছিলে এইট্টিন এলেভেন হাণ্ড্ৰেড এইট্টি নাইনত এলেভেন এইট্টি নাইন আৰু মৃত্যু হৈছিলে তেখেতৰ টুৱেলভ ছিক্সটি এইটত চৰাইদেউ নেক্সট আহোমসকল কোনখন পৰ্বতৰ মাজেৰে অসমলৈ আহিছিল এইটো পাটকাই পৰ্বতৰ মাজেৰে নেক্সট কুৱেশ্যন নম্বৰ টুৱেলভ কিমান খ্ৰীষ্টাব্দত চুকাভাই ব্ৰহ্মপুত্ৰ উপত্যকাত প্ৰৱেশ কৰিছিলে বাৰশ আঠাইছ খ্ৰীষ্টাব্দত নেক্স কোনজন আহোম ৰজাই অসম বুৰঞ্জী লিখা আৰম্ভ কৰিছিল চুকাফা বুৰঞ্জীসমূহ প্ৰথমে কোন ভাষাত সংকলিত কৰা হৈছিল আহোম ভাষাত আহোমসকল বুৰঞ্জী আহোমসকলৰ বুৰঞ্জীবোৰ কিহৰ বাকলিত লিখা হৈছিল খাচী গছৰ বাকলি বা পাতত বুলি কোৱা হয় আহোমসকলৰ বুৰঞ্জী লিখা হৈছিলে আহোমসকলে তেওঁলোকৰ কাৰ বংশ বোধৰ বুলি বিশ্বাস কৰে ইন্দ্ৰৰ বংশধৰ বুলি বিশ্বাস কৰে আহোমসকলে তেওঁলোক ইন্দ্ৰ বংশৰ বুলি বিশ্বাস কৰে কোন চনত চুকাফাই চৰাইদেউত আহোম ৰাজধানী নিৰ্মাণ কৰিছিল বাৰশ তেৱন্ন খ্ৰীষ্টাব্দত চুকাফাই চৰাইদেউত আহোমৰ ৰাজধানী নিৰ্মাণ কৰিছিল আৰু আহোমৰ এইটো হৈছে প্ৰথম ৰাজধানী যেতিয়া চুকাফাই আহোমলৈ আহিছিল তেতিয়া মৰাণৰ ৰজা কোন আছিলে বডৌচা মৰাণৰ ৰজা আছিল বুঢ়াগোহাঁই আৰু বৰগোহাঁই এই পদবী দুটা কোনজন ৰজাই সৃষ্টি কৰিছিল বুঢ়াগোহাঁই বৰগোহাঁই এইটো চুকাফাই নেক্সট কোন চনত চুকাফাৰ মৃত্যু হৈছিলে এইটো অলৰেডি ক'লোঁ বাৰশ আঠষটি খ্ৰীষ্টাব্দত জন্ম হৈছিলে এঘাৰশ ঊনানব্বৈ খ্ৰীষ্টাব্দত চুকাফাই কেইবছৰ ৰাজত্ব কৰিছিলে থাৰ্টি ছিক্স ইয়াৰ্ছ আহোমসকলৰ মুঠ কেইজন ৰজা আছিল চল্লিছজন আহোমসকলে কেইবছৰ অসমত ৰাজত্ব কৰিছিলে ফাইভ নাইণ্টি এইট ইয়াৰ্ছ প্ৰায় ছশ বছৰ বাৰশ আঠাইছ খ্ৰীষ্টাব্দৰ পৰা ওঠৰশ ছাব্বিছ খ্ৰীষ্টাব্দলৈকে আহোমসকলে অসমত ৰাজত্ব কৰিছিলে প্ৰায় ছিক্স হাণ্ড্ৰেড ইয়াৰ্চ নেক্সট চুডাংফাই ক'ত ৰাজেনী পাতিছিলে স্বৰ্গোৱাত তাই আহোম ৰজাসকলৰ পৰম্পৰাগত জাতি বিশেষ অনুষ্ঠান বুলি কি বুলি জনা গৈছিল শিঙুৰী ঘৰ উঠা নেক্সট কোন ৰজাই শিঙুৰী ঘৰ উঠা অনুষ্ঠান আৰম্ভ কৰিছিল চুডাংফা কোনজন আহোম ৰজাৰ ৰাজত্ব কালত হিন্দু ধৰ্মৰ প্ৰভাৱ দেখিবলৈ পোৱা গৈছিল চুডাংফাৰ ৰাজত্বকালত হিন্দু ধৰ্মৰ প্ৰভাৱ দেখিবলৈ পোৱা গৈছিল কোন ৰাজবংশই ড্ৰেগন শুদিত সিংহাসন ব্যৱহাৰ কৰিছিল আহোম ৰাজবংশই ড্ৰেগন শোধিত সিংহাসন ব্যৱহাৰ কৰিছিল তেওঁলোকৰ সিংহাসনত ড্ৰেগনৰ নেক্সট কোনটো গোটই আহোমসকলৰ ৰাজত্বকালত পৰম্পৰাগত ৰীতি নীতি পালন কৰিছিল দেওধা আৰু বাইলুং আহোমসকলৰ ৰাজকীয় লোকসকলৰ সমাধি স্তুপবোৰক কি বুলি কোৱা হয় মৈদাম বুলি কোৱা হয় এই মৈদামবিলাক গোটেইকেইজন ৰজাৰে আছে ফৰ্টি টু আছিলে প্ৰায়ে কিন্তু এতিয়া থাৰ্টি এইটটা এভেইলেবল আছে মই দাম নেক্সট প্ৰসিদ্ধ ভ্ৰমণকাৰী ইবন বটুটাই কেতিয়াই অসম ভ্ৰমণ কৰিছিল চৈধ্য শতিকাত ইবন বটুটাই অসম ভ্ৰমণ কৰিছিল কোনজন আহোম ৰজাক বামুণী কোঁৱৰ বুলি জনা গৈছিল চুডাংফা থাৰ্টিন নাইণ্টি চেভেন টু ফ'ৰটিন জিৰ' ছেভেন আঠ নম্বৰ আছিলে তেখেতক বামুণী কোঁৱৰ হিচাপে জনা গৈছিল আহোম সাম্ৰাজ্যত দেউতাসকল কোন আছিল পূজাৰী পূজাৰীসকলক দেউতা হিচাপে জনা গৈছিলে নেক্সট প্ৰথম আহোম কছাৰী যুদ্ধ কাৰ শাসনকালত হৈছিলে আহোম কছাৰী যুদ্ধ হৈছিলে চুহেনফা চুহেনফাৰ শাসনকালত হাজোত যিটো পুৱামক্কা আছে পুৱামক্কা কাৰ সৈতে সম্পৰ্কিত তীৰ্থনগৰী হিচাপে জনা যায় হাজো হাজোক তীৰ্থনগৰী বুলি কোৱা হয় তাত যিটো পুৱামক্কা আছে সেইটো গ্যাছদ্দিন আউলীয়া সৈতে সম্পৰ্কিত নেক্সট আহোমসকলে দেৱতাক পূজা অৰ্চনা কৰিছিল আহোমসকলে কোন দেৱতাক পূজা অৰ্চনা কৰিছিল পূজা অৰ্চনা কৰা দেৱতা হৈছে চোমদেউ কোনজন ৰজাক দিহিঙীয়া ৰজা বুলি কোৱা হয় দিহিঙীয়া ৰজা চুহুংমুং খুৰা ৰজা আছে ল'ৰা ৰজা সেই যিবিলাক ছদমনাম হয় সেই ছদমনামবিলাক মনত ৰাখিব নেক্সট বৰপাত্ৰ গোহাঁই পদবীটো কোনজন আহোম ৰজাৰ শাসনকালত সৃষ্টি হৈছিলে এইটো চুহুংমুঙৰ শাসনকালতে সৃষ্টি হৈছিলে বৰপাত্ৰগোহাঁই কোনজন আহোম ৰজাৰ দিনত প্ৰথমবাৰৰ বাবে লোকপ্ৰিয়ল বা জনসংখ্যাৰ নিৰ্ধাৰণ ব্যৱস্থা নিৰূপণ কৰা হৈছিল চুহুংমুৰ ৰাজত্ব কালত প্ৰথমবাৰৰ বাবে লোকপ্ৰিয়ল বা জনসংখ্যাৰ নিৰ্ধাৰণ ব্যৱস্থা নিৰূপণ কৰা হৈছিলে কোনজন আহোম ৰজাই প্ৰথমে স্বৰ্গ নাৰায়ণ হিন্দু উপাধি লাভ কৰিছিল চুহুংমু চুহুমুৱে প্ৰথমে স্বৰ্গ নাৰায়ণ হিন্দু উপাধি লাভ কৰিছিল দিহিঙীয়া ৰজাই তেওঁৰ ৰাজধানী প্ৰতিস্থাপন কৰিছিল বকতাত কোনজন আহোম ৰজাৰ ৰাজত্ব কালত তুৰ্বক নামৰ মুছলমান সেনাপতিয়ে অসম আক্ৰমণ কৰিছিল তুৰ্বকে আক্ৰমণ কৰিছিলে চুহুংমুঙৰ ৰাজত্ব কালত মূলা গাভৰু কাৰ পত্নী হৈছিল ফ্ৰানচেংমুং বুঢ়াগোহাঁইৰ ফ্ৰাঞ্চেংমুং বৰগোহাঁইৰ পত্নী হৈছিলে মূলা গাভৰু কোনজন আহোম ৰজাৰ দিনত পৰা আহোম ৰজাসকলে হিন্দু নাম গ্ৰহণ কৰিছিল চুহুংমুং তেওঁ প্ৰথম এই হিন্দু টাইটেল লৈছিলে তাৰপিছত নেক্সট আহোম ৰজাবিলাকে হিন্দু উপাধিবিলাক গ্ৰহণ কৰিছিলে কোনজন আহোম ৰজাৰ সময়ৰ পৰা শ্ৰীমন্ত শংকৰদেৱে অসমত নৱ বৈষ্ণৱ বা বৈষ্ণৱ ধৰ্মৰ প্ৰচাৰৰ পাতনি মেলিছিল চুহুংমুঙৰ শাসনকালৰ পৰা প্ৰথমজন বৰপাত্ৰ গোহাঁই হৈছে কানচেং বৰপাত্ৰ গোহাঁই কোঁচ ৰাজ্যৰ মুদ্ৰাবিলাকক কি বুলি জনা গৈছিলে নাৰায়ণী মুদ্ৰা হিচাপে জনা গৈছিলে কোঁচ ৰাজ্যৰ মুদ্ৰাবিলাক কোঁচসকলৰ মুদ্ৰাকৃতি আছিলে ঘূৰণীয়া আৰু আহোমৰ যিবিলাক মুদ্ৰা আছিল এই মুদ্ৰাবিলাকৰ আঠ কুণিয়া অৰ্থাৎ অক্টাগুণেল এইটো কুৱেশ্যন আহিছিলে বিভিন্ন এক্সামত আহে এইটো অক্টাগুণেল হয় আঠটা এনেকুৱা ধৰণৰ থাকে নেক্সট কোনজন কোচ ৰজাই শ্ৰীমন্ত শংকৰদেৱৰ পৃষ্ঠপোষকতা লাভ কৰিছিলে কোচ ৰজা নৰনাৰায়ণে কা তত্বাৱধানত অসমীয়া শিপিনীসকলে বৃন্দাবনী বস্ত্ৰ বৈছিল মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱৰ শংকৰদেৱৰ আজোকৰ নাম আছিলে চণ্ডীবৰ শংকৰদেৱে কেতিয়া অসমত নৱ বৈষ্ণৱ ধৰ্ম প্ৰচাৰ কৰিছিলে ষোল্লশ শতিকাত মাধৱদেৱৰ জন্মগ্ৰহণ কৰিছিল ফৰটিন এইট্টি নাইনত আৰু শংকৰদেৱৰ জন্ম আছিলে ফ'ৰটিন ফ'ৰ্টি নাইনত মাধৱদেৱৰ গুৰু কোন আছিল ৰাজেন্দ্ৰ দেৱক নেক্সট কুৱেশ্যন নম্বৰ ছিক্সটি মায়ামৰা সত্ৰৰ প্ৰতিষ্ঠাপক কোন আছিলে অনিৰুদ্ধদেৱ ছৈয়দ শ্বাহ মিলনক কি নামেৰে অসমত জনপ্ৰিয় চৈয়দ শ্বাহ মিলনক আজান ফকীৰ নামেৰে অসমত জনপ্ৰিয় হয় মাজুলী সন্ধি ফিফটিন ছিক্সটি থ্ৰী কোন সংঘৰ্ষৰ ফলাফল আছিলে এইটো আহোম আৰু কোচৰ যিটো সংঘৰ্ষ আছিলে তাৰ ফলাফলত মাজুলী চুক্তি হৈছিলে আৰু ইয়ানডাবু চুক্তি কাৰ কাৰ মাজত হৈছিলে এইটো মনত ৰাখিব ব্ৰিটিছ আৰু মানুহসকলৰ মাজত ইয়ানডাবু চুক্তি আছিল কিমান ধৰণত হৈছিল সেইটো এটা ইম্পৰ্টেণ্ট হয় ত' ভিডিঅ'টো চাই ভাল লাগিলে লাইক কৰিব আৰু শ্বেয়াৰ কৰিব যাতে আন বন্ধু বান্ধৱীসকলেও উপকৃত হ'ব পাৰে চেনেলটো ছাবস্ক্ৰাইব কৰিব নাপাৰিব ধন্যবাদ